वेलकम एंड वेलकम बैक टू आवर चैनल की खबर आपनलोकर हगरो जते सकल भाले आसे आमीओ बर्तमान भाले आसु आरो आमी जेतु इंडिया ले गयसिलु ताते गय अल फुरिलु दुतामान भिडियो आमी शूट करिसिलु हेखनि आमी ऑलरेडी दिलु अपलोड करिलु जे न करो आरो एतिया बर्तमान आमी अगेन जर्मनी आही गलु अगेन आही पलाय को आमी स्नो उपभोग करियासा आजे गुडी सुडी पिनि आमी जने के एट हय गयसिलु डिसेम्बरत एक्जेक्टली तापरा जन आरंभ होइसे गुटो पुराको सडनली आजि पटकके स्नोफॉल पड़ि जाय तो ओ लाही तो लागिबो ए कने उला आइलु एया आमार टेनिस टेबल खले तो पुरा स्नो होइसे कम मैं आमार एखनी देखिसने पुरा बरफ होइ गइसे स्नोफॉल तो सकले तो भाले पाए एन्जॉय करिबोले फ्रंट साइड पर मारिसे पुरा सुखि लागिसे उल्टा उल्टा साइड गेले खुसका हो खुनिया मोहटे पिसफल पर कोनो माथे आइथि गमि ने पाम आरो इयाते स्टार आही आसे सो एतु कारणे गज लगाने के डेकोरेट करिसे सब एपार्टमेंट आज तो स्नो पड़िसे पड़िसे आरे लगते एजबा गजबा साक्सनि मा दिना लागिसे एजबा किन्तु चेरी किसरी ब्लॉसम गजबा न होय किन्तु केबा मंगोलिया आने तेनका कबलि कय एजबा और बाकी बिल्कुल गसर तैने के पात अहाय नै आहिबो गुड मॉर्निंग आज हैसे शनिवार जाकालियो जने के बरफ पड़िसिले स्नोफॉल पड़िसिले ठीक है आजो पड़िसे गुटे रात्रि पड़ी आसे पूरा एतु कारणे गुटे खन पूरा बगा होय आसे आमी या देखिने लास्ट इयर आही बोले ट्राई करिसिल किने लास्ट इयर इमान ठंडा लागिसिले जे आमी घुरी गलो आही बोले उहति गलो मान ठंडाते आज बोलु नाय उलाय जाऊ स्नो गेम खेल ट्राई कर स्नो स्लाइड स्लाइड कर लगे विंटर कारण तुम एरी लगे এইখন আছে সেমিটেরিখন যেনেকে আমাৰ ঘৰৰ নিচেই কাষত অংকুৰ কুমাল হৈনে এইখন চামাৰ সময় ধুনীয়া কৰি ৰাখে এতিয়া এতিয়াও ভালকৈ ৰাখিছে কিন্তু সফল কৰি থৈ এখন এনেকৈ বগা হৈ আছে যা কালি ভিডিঅটো কণ্টিনিউ নকৰিলোঁ ভাবিলোঁ আজি কণ্টিনিউ কৰি দিওঁ আৰু খুব কৰি দিওঁ যিহেতু কিছু পৰা নাই আমি ওলাই আহিলোঁ আজি খালি দেওবাৰ হয় সববোৰ বন্ধাই আছে খালি ৰেষ্টুৰেণ্টবিলাক খোলা আছে সেইবুলি সেইকাৰণে ভাবিলোঁ বাহিৰত গৈ কিবা এটা খাই আহোগৈ সেইকাৰণে আমি আহিলোঁ এতিয়া আজি ইণ্ডিয়ান ৰেষ্টুৰেণ্ট এখনত খাবলৈ এতিয়া আমি খাওঁগৈ বহুত সময়ো হ'ল আঢ়ৈটাই বাজিলে এইখন হৈছে এলাংগানাৰ দিল্লী ইণ্ডিয়ান ৰেষ্টুৰেণ্ট ইয়াত ইণ্ডিয়ান ৰেষ্টুৰেণ্টো বহুত আছে কিন্তু এইখন আমাৰ বেছি ভাল লাগে আৰু ইয়াত আউটডোৰ ছিটিঙো ইয়াত দেখিছে এভেইলেবল আছে কিন্তু ইয়াত ঠাণ্ডা পৰি আছে এতিয়াও সেইকাৰণে বাহিৰত কোনো বহা নাই আহক এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ ইয়াত জি হেন বুলি লিখা আছে মানে দৰজাখন নিজৰ ফালে টানি দিব লাগে এইখন হৈছে নৰ্থ ইণ্ডিয়ান ৰেষ্টুৰেণ্ট য'ত নেকি আমি চিকেন টিক্কা মচলা বা বিৰিয়ানি হওক নান হওক সব পাই যাওঁ আৰু চিকেন টিক্কা মচলাটো জাৰ্মানবিলাকে প্ৰায় কিছু সংখ্যক মানুহে খায়েই সিহঁতক সেইটো সেইটো জানে আৰু সেইটো সিহঁতৰ মাজত পপুলাৰ ইয়াত চিকেন ফিছ মটন সকলোৰে আইটেম পোৱা যায় যাৰ নেকি দামবিলাক 12 ইউৰোৰ পৰা 25 ইউৰোৰ ভিতৰত মানে পেট ভৰাই ধুনীয়াকৈ খাব পাৰি আৰু এইখন ৰেষ্টুৰেণ্টত যদি আপুনি দুপৰীয়া সময়ত লাঞ্চ কৰিবলৈ আহে 11টাৰ পৰা 2টাৰ ভিতৰত তেতিয়া তেওঁলোকে বুফে ছিষ্টেম প্ৰভাইড কৰে বুফে খালে মানে এইটো ভাল দামবিলাক বহুত কম হয় যেনে ভেজিটেৰিয়ান আইটেমত 7 ইউৰো হৈ যায় আৰু চিকেন খালে 8 ইউৰো আৰু যদি আমি মটন খাওঁ তেতিয়া 9 ইউৰো মানত হৈ যায় আৰু তেনেকৈ মানে বহুতখিনি কমি যায় আৰু বুফেত খালে আৰু ইয়াত এইটো এটা ভালকৈ আমি যদি চিকেন মটন বা ফিছ যিকোনো এটা আইটেম অৰ্ডাৰ কৰোঁ তাৰ লগত কমপ্লিমেণ্টেৰী ৰাইচটো থাকেই মানে দুজন মানুহে ধুনীয়াকৈ খাব পাৰি আৰু
কিন্তু পানীটো আকৌ কমপ্লিমেণ্টেৰি নহয় কোনো হোটেল ৰেষ্টুৰেণ্টে ফ্ৰীতে পানী নিদিয়ে ষ্টাৰ্টিঙৰ ষ্টাৰ্টাৰ ফিছ পকোৰা আৰু মই দিছিলোঁ মেংগ' লাচি এইটো মচলা পাপৰ চাটনি চাটনি কোনটো ভাল লাগিছে আমি অৰ্ডাৰ কৰিলোঁ গাৰ্লিক নান আৰু নবাবি লাম ৰাইছ বোলে চালাড দিছে সেয়া আচাৰ এতিয়া আমাৰ লাঞ্চ খাই লওঁ কমপ্লিমেণ্টেৰী মেংগ' কুকুজ আজিকালি ভিডিঅ' আমাৰ ইমানখিনি আছিলে যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে বেল আইকনটো আছে সেইটো প্ৰেছ কৰি দিব যাতে আহিব লগাৰ ভিডিঅ' নটিফিকেশ্যনসমূহ পাই থাকে আৰু ভাল ভাল ভিডিঅ' আহিব আমি ক'ত ফুৰিব যাওঁ সেই ভিডিঅ'বিলাক আহিব আৰু আমি জাষ্ট আহি পাইছোঁহে বাই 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 দিয়ক বাই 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 আমাৰ পূৰা নাজাৰাটো ৰাখো দেখুৱাই দিছোঁ বাই বাই